হেল্ল' এইবাৰ পূজাৰ নৱমী আৰু দশমীটো অসমৰ বাহিৰত অতিবাহিত কৰিম বুলি ভাবি কলকাতা আহি পালোহি। কলকাতাত আমাৰ ইমানবোৰ লাগেজ আৰু মানুহবোৰ দেখি টেক্সি আৰু টমটমৰ ড্ৰাইভাৰবোৰ জুম পাতি আমাৰ ওচৰলৈ আহিছিল। শেষত টমটম এখনকে লৈ আমি আমাৰ হোটেলৰ অভিমুখে যাত্ৰা কৰিলোঁ। কলিকতাৰ হালধীয়া টেক্সিবোৰ আমাৰ বাবে বহুত বেছি নতুন আছিলে যিহেতু অসমত এনেকুৱা টেক্সি দেখিবলৈ পোৱা নাযায়। কলিকতাৰ প্ৰথম কাপ গাখীৰ চাহ খাই আমি থাকিবলগীয়া হোটেলখন আহি পালোহি। হোটেলত সোমায়ে ৰিচেপশ্যনত টাইমৰ এটা ইউনিক কনচেপ্ট দেখিলোঁ। তাত নিউয়ৰ্ক, বেইজিং, লণ্ডন আৰু ইণ্ডিয়াৰ টাইমবোৰ সুন্দৰকৈ ছেট কৰা হৈ আছে আৰু এইটোৱেই হৈছে আমি থাকিবলগীয়া ৰুমটো 204। অসমীয়া মানুহ হিচাপে আমি সকলোতে ভাতেই বিচাৰোঁ, গতিকে ভালদৰে ফ্ৰেছ হৈ দুপৰীয়াৰ আহাৰ খাবলৈ বুলি ওলালোঁ। এইদৰে সময়খিনি কেনি পাৰ হৈ গ'ল গমেই নাপালোঁ আৰু সন্ধিয়া লাগিলে। পূজাৰ বতৰত এইদৰে গ্ৰুপ বান্ধি জেলেপি নাখালে পূজা পূজা লাগে জানো, গতিকে জেলেপিৰ সোৱাদ লৈ ওচৰৰে পূজা মণ্ডপবোৰ চাম বুলি ৰেডি হ'লোঁ। দুৰ্গা পূজা বুলি ক'লে কলিকতাতে হায়েষ্ট নাম্বাৰৰ পূজা হয় আৰু তাৰ চাক্ষুষ প্ৰমাণ আমাৰ চকুৰ সন্মুখত, যিহেতু প্ৰত্যেকটো গলিতে এখন এখন আটক ধুনীয়া পূজাৰ মণ্ডপ আৰু সুন্দৰ দেৱীৰ প্ৰতিমাৰ পূজা হৈ আছে। আৰু আমাৰ মাহঁতৰ কনষ্টেণ্ট নিয়ম, প্ৰত্যেকখন পূজা মণ্ডপৰ আগত ফটো মেণ্ডেটৰী। ফুল মোৰ মাৰ সদায় প্ৰিয়, গতিকে ককা আইতা আহালে এইদৰে ফুলৰ মালা বেচি থকা দেখি দেহাবাই ৰজনীগন্ধাৰ মালা এডাল লৈ মোৰ মাৰ খোপাত বান্ধি দিছে। শেষত কেইবাখনো পূজা মণ্ডপৰ দেৱীৰ আশীষ লৈ আজি আমাৰ পূজাৰ দিনটো শেষ কৰোঁ বুলি ভাবিলোঁ। আজিলৈ ইমানেই, থেংক ইউ।